নমস্কাৰ, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। শিক্ষা বিভাগৰ পৰা অহা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠিৰ বিষয়ে আপোনালোকক ক'বৰ কাৰণে বিচাৰিছোঁ। যিহেতু ইতিমধ্যে গুণোৎসৱ সমাগত, এই গুণোৎসৱৰ লগত সংগতি ৰাখি অসমৰ 10খন জিলালৈকে এটি প্ৰতিনিধি দল আহিব আৰু তেওঁলোকে গুণোৎসৱৰ যিটো প্ৰস্তুতিটো বুজ ল'ব। গতিকে আপোনালোকক কোনকেইখন জিলালৈকে আহিব আৰু কোন ব্যক্তিসকল আহিব সেই আটাইখিনি কথা ভিডিঅ'টোৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। ছাৰ বাইদেউসকল, এইখন হৈছে অসম সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা অহা এখন চিঠি। এই চিঠিখন এপ্ৰিল মাহৰ 26 তাৰিখে আহিছিল আৰু চিঠিখন পঠাইছিল সমগ্ৰ শিক্ষা অভিযানৰ মিছন ডাইৰেক্টৰ ৰঞ্জী অপৰাঞ্জী কৰতি। চিঠিখন কাৰলৈকে পঠোৱা হৈছে? টু দি এডিশ্যনেল ডেপুটি কমিশনাৰ ইডুকেশ্যন ফেজ ওৱান গুণোৎসৱ 2022, অৰ্থাৎ 2022 বৰ্ষৰ যি গুণোৎসৱ অনুষ্ঠিত হ'ব, এই গুণোৎসৱ কোন জিলাৰ প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব সেই জিলাকেইখনলৈকে পঠোৱা হৈছে। গতিকে ইয়াতে ছাবজেক্টটো চাওঁ। ডিষ্ট্ৰিক্ট ভিজিট ফৰ মনিটৰিং অন দি প্ৰি এক্টিভিটিজ অফ গুণোৎসৱ 2022 ফেজ ওৱান, অৰ্থাৎ যিহেতু ফেজ ওৱানৰ গুণোৎসৱ অনুষ্ঠিত হ'ব কাৰণে গৈ আছে, গতিকে সেই জিলাকেইখনত গুণোৎসৱৰ প্ৰস্তুতি কেনেকুৱা অৱস্থাত আছে সেইটো চাবৰ কাৰণে এই চিঠিখন চাবৰ কাৰণে এই বিষয়টো সেইটো আৰু তাক লৈ এই চিঠিখন আহিছে। গতিকে কি কৰিব, যিকেইখন জিলাত প্ৰথম পৰ্যায়ত গুণোৎসৱ অনুষ্ঠিত হ'ব সেই জিলাকেইখনলৈকে কি হ'ব, মনিটৰিং টীম এটা যাব। এতিয়া ইয়াতে তলত চাওক, যিহেতু 10খন জিলাৰ নাম ইয়াতে দিয়া হৈছে, 10খন জিলালৈকে এই মনিটৰিং টীম যাব আৰু এই 10খন জিলাত কোন যাব এই ইয়াত লিখি দিয়া আছে। মই সেইটো আপোনালোকক পঢ়ি শুনাবৰ কাৰণে বিচৰা নাই, মাত্ৰ আপোনালোকে নিজে জানে কোন 10খন জিলাত প্ৰথম পৰ্যায়ত গুণোৎসৱ অনুষ্ঠিত হ'ব। তথাপিও মই আপোনালোকক একবাৰ পঢ়ি দিবৰ কাৰণে চেষ্টা কৰিছোঁ। বিশ্বনাথ, বঙাইগাঁও, চৰাইদেউ, দৰং, ধেমাজি, ডিব্ৰুগড়, গোৱালপাৰা, কৰিমগঞ্জ, কাৰ্বি আংলং এণ্ড নগাঁও। আকৌ ৰিপিট কৰিছোঁ, বিশ্বনাথ, বঙাইগাঁও, চৰাইদেউ, দৰং, ধেমাজি, ডিব্ৰুগড়, গোৱালপাৰা, কাৰ্বি আংলং, কৰিমগঞ্জ এণ্ড নগাঁও, এই জিলাকেইখনলৈকে মে' মাহৰ 2 তাৰিখে এটি এই দল মানে এই কেইজনমান ব্যক্তি প্ৰত্যেকখন জিলালৈকে যাব। কোনকেইজন ব্যক্তি যাব ইয়াত এই লিষ্টখন আছে, গতিকে এইমতে ব্যক্তিসকল যাব। স্ক্ৰীনশ্বট আপোনালোকে লৈ ল'ব পাৰে, কোনো ইয়াত ক্লেইম নহয়। গতিকে যাব আৰু আপোনালোকৰ জিলাসমূহ কি কৰিব, ভিজিট কৰিব। অৰ্থাৎ যিহেতু গুণোৎসৱ আপোনালোকৰ জিলাকেইখনত পোনপ্ৰথমতে অনুষ্ঠিত হ'ব, গতিকে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। গুণোৎসৱৰ কাৰণে প্ৰস্তুতি হ'ব, আপোনালোকে চলাই থাকক। আমিও ইতিমধ্যে গুণোৎসৱৰ কাৰণে কেনেকুৱা ধৰণে প্ৰস্তুতি চলাব লাগে তাক লৈ এই ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব। ধন্যবাদ।